অসমত ক'ৰণৰ আতংক। GMCHত সাজু কৰা হৈছে 156খন কোভিড বিছনা। সংগোপনে এখোজ দুখোজকৈ আকৌ আহিছে কোভিড। এইবাৰ হাঁহি উৰুৱাই দিব পৰা বিধৰ কোভিড নহয়, কাৰণ চীনত আৰম্ভ হোৱা কোভিডৰ তৃতীয় ঢৌৰ সময়তে দেশখনত মৃতদেহৰ দম বান্ধিছে। শ্মশানত মৃতদেহৰ অন্তিম সংস্কাৰৰ বাবে ঠাইৰ অভাৱ হৈছে। সেই ভয়াৱহ দৃশ্য কল্পনা কৰি চিন্তিত হৈ পৰিছে ভাৰত চৰকাৰৰ লগতে অসম চৰকাৰো। জানুৱাৰী মাহতে কোভিডে দেশৰ আন ৰাজ্যৰ লগতে অসমতো সংঘাৰ সৃষ্টি কৰিব পাৰে বুলি বহুতে আশা কৰিছে। সেয়েহে বহুতৰ মতে কোভিডে হয়তো এইবেলি অসমীয়াক মাঘ বিহুটো সুখেৰে খাবলৈ নিদিবও পাৰে। কোভিডক লৈ সতৰ্ক হৈছে চৰকাৰো। সেয়েহে কেন্দ্ৰই প্ৰতিখন ৰাজ্যলৈ বিশেষ সতৰ্কতাবাণী প্ৰেৰণ কৰিছে। অসম চৰকাৰেও হাত খাবতি পঢ়ি থকা নাই। কোভিডে সৃষ্টি কৰিব পৰা পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ অসম চৰকাৰেও সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত সাজু কৰা হৈছে 156খন কোভিড বিছনা। একেদৰে পৰ্যাপ্ত ৰূপত ৰখা হৈছে কোভিডৰ সকলো চিকিৎসাৰ সা সৰঞ্জাম। চিকিৎসা মহাবিদ্যালয়ত স্থাপন কৰা অক্সিজেন প্লাণ্টত পৰ্যাপ্ত অক্সিজেনৰ ব্যৱস্থা কৰা হৈছে, যাতে অক্সিজেনৰ অভাৱত কোনো ৰোগীৰেই মৃত্যু নহয়। সেই প্লাণ্টৰ পৰা চিকিৎসা মহাবিদ্যালয়ৰ অক্সিজেনৰ লগতে বাহিৰৰ চিকিৎসালয়কো যোগান ধৰিব পাৰিব অক্সিজেন। উল্লেখ্য যে কোভিডৰ সময়ত বিগত বছৰত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত 1000খন কোভিড বিছনা সাজু কৰা হৈছিল। প্ৰয়োজনত এইবাৰো সিমান সংখ্যক বা তাতকৈও বেছি বিছনা সাজু কৰা হ'ব বুলি জানিব পৰা গৈছে। সদ্যহতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় সোণাপুৰ চিকিৎসালয়ত প্ৰয়োজনত অধিক কোভিড বিছনা স্থাপন কৰাৰ লক্ষ্য স্থিৰ কৰা হৈছে। অসমত শেহতীয়াকৈ কোভিডৰ ৰেপিড টেষ্টৰ ব্যৱস্থা কৰা হোৱা নাই যদিও নিয়মিত পৰীক্ষা চলি আছে।